91 বছৰত ভৰি দিলে প্ৰতিষ্ঠা সাহিত্যিক ইমৰান চাহে উপজা দিনটোত বিশিষ্ট কথা শিল্পী পদ্মশ্রী ইমৰান চাহক অজস্ৰ শুভকামনাৰ বাৰ্তাৰে পোৱাৰে পৰা উপচাই দিলে আপোন বন্ধু বান্ধৱ আৰু গুণমুগ্ধ হয় কি আহ্বান জনাব আগবাই যাব লাগে আগবাই যোৱাটোৱে মানুহৰ জীৱনৰ অৰ্থ কি ধৰণে আগবাই যাম লক্ষ্য সৃষ্টি কৰিলে লক্ষ্যটো যিয়ে হওক লক্ষ্য মই লক্ষ্য কেতিয়া বান্ধিব নোৱাৰোঁ আমি কাকো লক্ষ্য বান্ধি অনা যায় কিন্তু লক্ষ্যটো যাতে কল্যাণময় হয় সেইটো চাব লাগে তাৰ কাৰণে সমাজে দৃষ্টি ৰখা ভাল এইটো কথা বয়স 91 গৰকাৰ পিছতো কৰ্মস্পৃহ থমকি ৰোৱা নাই তেওঁৰ শেহতীয়াকৈ তেওঁ জড়িত হৈ পৰিছে অনুবাদ কৰ্মত নিউজ 18 অসম নৰ্থ ইষ্টত তেওঁ জনালে অন্য ভাষাৰ গল্প অসমীয়ালৈ অনুবাদ কৰি বৰ্তমানটোক ব্যস্ত ৰাখিছে আজিকালি লিখিব তেনেকৈ নোৱাৰোঁ সেইকাৰণে সময় পালে কেতিয়াবা অনুবাদ কৰোঁ কিবাকিবি কি ধৰণৰ অনুবাদত ব্যস্ত চিটি গল্পৰ অনুবাদ কৰোঁ সাধাৰণতে বিশ্বৰ বেলেগ বেলেগ ভাষাবিলাকৰ ইংৰাজীলৈ অনুবাদৰ পৰাই কৰিব লগা হয় মই তেনেকৈ কৰোঁ আৰু সম্প্ৰতি বিভিন্ন প্ৰত্যাহ্বানে অসমীয়া ভাষালৈ সংকট কঢ়িয়াইছে নেকি সাহিত্যিক ইমৰান চাহে দৃঢ়তাৰে ক'লে অসমীয়া ভাষালৈ সংকট অহা নাই অসমীয়া ভাষা জীয়াই আছে আৰু জীয়াই থাকিব এতিয়া পাৰ হ'ব এতিয়া পাৰ হৈ যাব মোক কওকচোন আজিৰ পৰা 10 বছৰ আগত অসমত অসমীয়া বাতৰি কাকত কেইখন আছিল হিচাপ কৰি উলিয়ালে দেখিব যদি 10খন আছিল এতিয়া 50খন হৈছে সেইটো সংকট নেকি বাৰু ইমান কাগজ এতিয়া উলিয়াইছে ইমানবিলাকে বিনা পইচাই উলিয়াইছে নেকি কোনোবাইতো কিনিছে গতিকে কথাবিলাক ওপৰত দি কোৱা হয় ভাৰতবৰ্ষৰ একমাত্ৰ অসমীয়া ভাষাটোতে 3বাৰকৈ জ্ঞানপীঠ পাইছে আন কোনো পোৱা নাই তাৰপিছত এই প্ৰশ্নটো অৱান্তৰ সমাজত চলি থকা নেতিবাচক দিশবিলাক কমকৈ প্ৰচাৰ কৰি ইতিবাচক যোগাত্মক দিশ প্ৰচাৰ কৰাত সকলোকে গুৰুত্ব আৰোপ কৰাৰো আহ্বান জনালে ইমৰান চাহে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট একানব্বৈ বছৰত ভৰি দিলে প্ৰতিষ্ঠা সাহিত্যিক ইমৰান চাহে উপজা দিনটোত বিশিষ্ট কথা শিল্পী পদ্মশ্রী ইমৰান চাহক অজস্ৰ শুভকামনাৰ বাৰ্তাৰে পোৱাৰে পৰা উপচাই দিলে আপোন বন্ধু বান্ধৱ আৰু গুণমুগ্ধ হয় কি আহ্বান জনাব আগবাই যাব লাগে আগবাই যোৱাটোৱে মানুহৰ জীৱনৰ অৰ্থ কি ধৰণে আগবাই যাম লক্ষ্য সৃষ্টি কৰিলে লক্ষ্যটো যিয়ে হওক লক্ষ্য মই লক্ষ্য কেতিয়া বান্ধিব নোৱাৰোঁ আমি কাকো লক্ষ্য বান্ধি অনা যায় কিন্তু লক্ষ্যটো যাতে কল্যাণময় হয় সেইটো চাব লাগে তাৰ কাৰণে সমাজে দৃষ্টি ৰখা ভাল এইটো কথা বয়স 91 গৰকাৰ পিছতো কৰ্মস্পৃহ থমকি ৰোৱা নাই তেওঁৰ শেহতীয়াকৈ তেওঁ জড়িত হৈ পৰিছে অনুবাদ কৰ্মত নিউজ 18 অসম নৰ্থ ইষ্টত তেওঁ জনালে অন্য ভাষাৰ গল্প অসমীয়ালৈ অনুবাদ কৰি বৰ্তমানটোক ব্যস্ত ৰাখিছে আজিকালি লিখিব তেনেকৈ নোৱাৰোঁ সেইকাৰণে সময় পালে কেতিয়াবা অনুবাদ কৰোঁ কিবাকিবি কি ধৰণৰ অনুবাদত ব্যস্ত চিটি গল্পৰ অনুবাদ কৰোঁ সাধাৰণতে বিশ্বৰ বেলেগ বেলেগ ভাষাবিলাকৰ ইংৰাজীলৈ অনুবাদৰ পৰাই কৰিব লগা হয় মই তেনেকৈ কৰোঁ আৰু সম্প্ৰতি বিভিন্ন প্ৰত্যাহ্বানে অসমীয়া ভাষালৈ সংকট কঢ়িয়াইছে নেকি সাহিত্যিক ইমৰান চাহে দৃঢ়তাৰে ক'লে অসমীয়া ভাষালৈ সংকট অহা নাই অসমীয়া ভাষা জীয়াই আছে আৰু জীয়াই থাকিব এতিয়া পাৰ হ'ব এতিয়া পাৰ হৈ যাব মোক কওকচোন আজিৰ পৰা 10 বছৰ আগত অসমত অসমীয়া বাতৰি কাকত কেইখন আছিল হিচাপ কৰি উলিয়ালে দেখিব যদি 10খন আছিল এতিয়া 50খন হৈছে সেইটো সংকট নেকি বাৰু ইমান কাগজ এতিয়া উলিয়াইছে ইমানবিলাকে বিনা পইচাই উলিয়াইছে নেকি কোনোবাইতো কিনিছে গতিকে কথাবিলাক ওপৰত দি কোৱা হয় ভাৰতবৰ্ষৰ একমাত্ৰ অসমীয়া ভাষাটোতে 3বাৰকৈ জ্ঞানপীঠ পাইছে আন কোনো পোৱা নাই তাৰপিছত এই প্ৰশ্নটো অৱান্তৰ সমাজত চলি থকা নেতিবাচক দিশবিলাক কমকৈ প্ৰচাৰ কৰি ইতিবাচক যোগাত্মক দিশ প্ৰচাৰ কৰাত সকলোকে গুৰুত্ব আৰোপ কৰাৰো আহ্বান জনালে ইমৰান চাহে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট